ওদি এসো বিরতির পাছত লাভলিনা বৰগোহাঁইৰ অন্য এক অভিলেখ নিলামত 1.9 কোটি টকাৰ ডাক উঠিছে লাভলিনাৰ বক্সিং গ্লোভছৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উপহাৰ দিছিল লাভলিনাৰ বক্সিং গ্লোভছৰ জন্মদিনৰ দিনা প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁ লাভ কৰা এই উপহাৰসমূহ নিলাম আৰম্ভ কৰিছিল আৰু নিলামৰ প্ৰথম দিনাই 1.9 কোটি টকা ডাক উঠিছে লাভলিনাৰ গ্লোভছৰত গ্লোভছৰ বেষ্ট প্ৰাইচ আছিল 80 লাখ টকা উল্লেখযোগ্য যে উক্ত গ্লোভছৰে লাভলিনাই আজৰি আনিছিল অলিম্পিকৰ ব্ৰঞ্জৰ পদক নিলামত এই পৰ্যন্ত দ্বিতীয় সৰ্বাধিক মূল্য পাইছে নীৰজ চোপ্ৰাৰ সোণৰ পদক জয় কৰা জাঠিপাতে প্ৰথম দিনাই নীৰজ চোপ্ৰাৰ জাঠিৰ মূল্য নিৰ্ধাৰণ হয় 1.55 কোটি টকা আৰু নিলামৰ এই প্ৰথম দিনাই আকাশলংগী মূল্য লাভ কৰে দুই অলিম্পিক বিজয়ী ক্ৰীড়া সঁজুলিয়ে অনলাইন যোগে হোৱা এই নিলাম 19 ছেপ্টেম্বৰলৈ মুকলি থাকিব নিলামত প্ৰাপ্ত ধনসমূহ নমামি গংগা প্ৰকল্পত ব্যৱহাৰ কৰা হ'ব পুনৰবাৰ কৈছো লাভলিনা বৰগোহাঁইৰ অন্য এক অভিলেখ নিলামত 1.9 কোটি টকাৰ ডাক উঠিছে লাভলিনাৰ বক্সিং গ্লোভছৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উপহাৰ দিছিল লাভলিনাৰ বক্সিং গ্লোভছৰ জন্মদিনৰ দিনা প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁ লাভ কৰা উপহাৰসমূহ নিলাম আৰম্ভ কৰিছিল নিলামৰ প্ৰথম দিনাই 1.9 কোটি টকা ডাক উঠিছে লাভলিনাৰ গ্লোভছৰ গ্লোভছৰ বেষ্ট প্ৰাইচ আছিল 80 লাখ টকা উল্লেখযোগ্য যে উক্ত গ্লোভছৰে লাভলিনাই অলিম্পিকৰ ব্ৰঞ্জৰ পদকো আজৰি আনিছিল নিলামত এই পৰ্যন্ত দ্বিতীয় সৰ্বাধিক মূল্য পাইছে নীৰজ চোপ্ৰাৰ সোণৰ পদক জয় কৰা জাঠিপাতে প্ৰথম দিনাই নীৰজ চোপ্ৰাৰ জাঠিৰ মূল্যায়ন নিৰ্ধাৰণ কৰা হৈছিল 1.55 কোটি টকা নিলামৰ এই প্ৰথম দিনাই আকাশলংগীক মূল্য লাভ কৰে দুই অলিম্পিক বিজয়ী ক্ৰীড়া সঁজুলিয়ে অনলাইন যোগে হোৱা এই নিলাম 19 ছেপ্টেম্বৰলৈ মুকলি থাকিব নিলামত প্ৰাপ্ত ধনসমূহ নমামি গংগা প্ৰকল্পত ব্যৱহাৰ কৰা হ'ব নিলামৰ যি প্ৰক্ৰিয়া সেয়া তিনিদিন ধৰি চলিব গতিকে লাভলিনাৰ গ্লোভছৰ এতিয়া মূল্য কথা আমি ইতিমধ্যে কৈছোঁৱেই যে কিমান মূল্যত নিলাম হৈছে আৰু অন্য এক অভিলেখ বুলি ক'ব পাৰি লাভলিনাৰ আৰু যিযোৰ গ্লোভছৰ কথা আমি উল্লেখ কৰিছোঁ সেই গ্লোভছৰ যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উপহাৰ হিচাপে দিছিল লাভলিনাই আৰু তাৰপিছতে এতিয়া নিলাম আৰম্ভ কৰিছে জন্মদিনৰ দিনাখনেই নিলাম আৰম্ভ কৰিছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে তিনিদিনৰ বাবে এই নিলাম গতিকে এই নিলামত প্ৰথমতে আছে তালিকাৰ প্ৰথমতে আছে লাভলিনাৰ গ্লোভছযোৰ আৰু দ্বিতীয় স্থানত আছে নীৰজ চোপ্ৰাৰ জাঠিপাত গতিকে জাঠিপাত আছে দ্বিতীয় স্থানত আৰু আপোনাৰ এক প্ৰকাৰ ক'ব পাৰি যে কিমান আচলতে লাভলিনাৰ অনুৰাগী থাকিব পাৰে লাভলিনাক লৈ কিমান গৌৰৱান্বিত হ'ব পাৰে আৰু এই নিলাম প্ৰক্ৰিয়াটোতে দেখিবলৈ পোৱা গৈছে যে শীৰ্ষত আছে লাভলিনাৰ গ্লোভছযোৰ অন্য এটা অভিলেখ এক প্ৰকাৰ এক কথা যদি আমি কওঁ তেতিয়াহ'লে অন্য এটা অভিলেখ বুলি এক প্ৰকাৰ ক'ব পাৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক গ্লোভছযোৰ উপহাৰ দিছিল আৰু লগতে এই কথা উল্লেখ কৰিব পাৰি যে এই নিলাম যি কাৰ্য সেয়া তিনিদিনীয়াকৈ থাকিব নিলাম প্ৰক্ৰিয়া তিনিদিন ধৰি চলিব আৰু ইতিমধ্যে আমি কৈছোঁ নহয় আমি গংগাত কামত এইখিনি যি পাব যি টকা পাব সেয়া নমামি গংগাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হ'ব বুলিও ইতিমধ্যে কোৱা হৈছে যে যি প্ৰকল্প আছে নমামি গংগাৰ যি প্ৰকল্প আছে গতিকে সেই প্ৰকল্পত এই প্ৰাপ্ত ধনসমূহ লগোৱা হ'ব এই মুহূৰ্তত আমি এছ'চিয়েট এডিটৰ পাৰ্থৰ সৈতে পাৰ্থ বৰাৰ সৈতে আমি সংযুক্ত হৈছোঁ পাৰ্থই আমাক জনাব পোনপটীয়াকৈ পাৰ্থ যিহেতু আমি এক প্ৰকাৰ কৈছোঁ যে অন্য এটা লাভলিনাৰ অভিলেখ বুলি ক'ব পাৰি আৰু আমাৰ বাবে এটা সঁচাকৈ ভাল লগা খবৰ গতিকে শীৰ্ষত যিহেতু লাভলিনাৰ গ্লোভছযোৰ আছে আপুনি আমাক আৰু সবিস্তাৰে এইখিনি কথা জনাওক পাপুৰ ইতিমধ্যে আপুনি জনাইছে শীৰ্ষত আছে লাভলিনাৰ গ্লোভছযোৰ আৰু সেই গ্লোভছযোৰেৰে লাভলিনাই আজৰি আনিছিল টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক আৰু প্ৰথম দিনটো লাভলিনাৰ গ্লোভছযোৰে অভিলেখ স্থাপন কৰিছে এক ৰেকৰ্ড কৰিছে কাৰণ লাভলিনাৰ গ্লোভছযোৰে যি নিলাম আৰম্ভ হৈছিল প্ৰধানমন্ত্ৰীয়ে যিসমূহ উপহাৰ বিভিন্ন সময়ত পাইছিলে সেই উপহাৰসমূহৰ নিলাম প্ৰধানমন্ত্ৰীৰ জন্মদিনৰ দিনাৰ পৰা আৰম্ভ হৈছিল আৰু লাভলিনাই যেতিয়া টকিঅ' অলিম্পিকছত গ্লোভছ ব্ৰঞ্জ জয় কৰি আহিছিল আহি ভাৰতবৰ্ষলৈ ঘূৰি আহি প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰিছিল তেতিয়া তেওঁ এই যি গ্লোভছ এই গ্লোভছযোৰ প্ৰধানমন্ত্ৰীয়ে উপহাৰ দিছিলে ঠিক তেনেধৰণে নীৰজ চোপ্ৰাই তেওঁ সোণৰ পদক আজৰি অনা যিযোৰ যিডাল জেভলিন সেই জেভলিনডাল প্ৰধানমন্ত্ৰীক উপহাৰ দিছিলে আৰু সেইসমূহ সামগ্ৰী ই অপশ্যন ই নিলাম আৰম্ভ কৰিছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে বিশেষকৈ কেন্দ্ৰীয় সাংস্কৃতিক মন্ত্ৰালয়ে এই কাম কৰিছিল আৰু কালিৰ পৰা এই নিলাম আৰম্ভ হৈছে আৰু এই নিলাম মুকলি হৈ থাকিব এই নিলাম চলি থাকিব অহা 17 অক্টোবৰলৈ আৰু সকলোকৈ ডাঙৰ খবৰটো হৈছে নিলামৰ প্ৰথম দিনাই লাভলিনাৰ যি গ্লোভছযোৰত লাভলিনাই স্বাক্ষৰ কৰি থৈছে সেই গ্লোভছযোৰে সৰ্বাধিক বিড লাভ কৰিছে সৰ্বাধিক মূল্য লাভ কৰিছে কালি লাভলিনাৰ গ্লোভছযোৰে লাভ কৰিছিল কিমান 1.9
9 crore টকা 1.9 crore টকা লাভলিনা গ্লোভজোৰ কিনিবলৈ কোনো সৰাসৰি ব্যক্তি প্ৰস্তুত আছিল সাজু আছিল লাভলিনা গ্লোভজোৰ বেচ প্ৰাইচ আছিল 80 lakh টকা আৰু কালিৰ দিনটো লাভলিনা গ্লোভজোৰ হাইয়েষ্ট বিডিং আছিলে 1.9 crore টকা আৰু সকলোতকৈ ডাঙৰ খবৰটো হৈছে এই বিডিং যিহেতু চলি আছে আৰু 17 অক্টোবৰলৈকে বিডিং চলি থাকিব এই মুহূৰ্তত আমি চেক কৰিছিলোঁ পি এম মেমেণ্টছ ডট জি অ' ভি ডট ইন এই ৱেবছাইটটো যিটো ৱেবছাইটৰ জৰিয়তে নিলাম কৰিব পৰা যায় নিলামত অংশগ্ৰহণ কৰিব পাৰে সেই ৱেবছাইটটোত আমি প্ৰত্যক্ষ কৰিছিলোঁ এই মুহূৰ্তত লাভলিনা গ্লোভজোৰৰ মূল্য হৈছে 10 crore টকা আৰু যিহেতু এই নিলাম প্ৰক্ৰিয়া অহা 7 অক্টোবৰলৈকে চলি থাকিব এই মুহূৰ্তত কিমান হ'বগৈ আকাশলংঘী মূল্য লাভলিনা গ্লোভজোৰ সেই কথা ক'ব পৰা নাযায় হয় মই এই মুহূৰ্তত কথা পাতিব বিচাৰিম ৰোহিত গগৈৰ সৈতে জ্যেষ্ঠ সাংবাদিক ৰোহিত গগৈ কি ক'ব বিচাৰিব লাভলিনাৰ পিতৃয়ে তেওঁ যিযোৰ গ্লোভছ কিনি দিছিলে সেয়া বহুত কষ্টৰে কিনি দিছিলে কিন্তু আজিৰ তাৰিখত আজি এই মুহূৰ্তত লাভলিনাৰ গ্লোভজোৰৰ মূল্য হৈছেগৈ 10 crore টকা আৰু সেয়া বাঢ়ি থাকিব হয় পাৰ্থজীয়েতো ক'ব লাগিব আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে নিলামৰ মূল্য বাঢ়ি গৈ আছে কিন্তু এটা কথা ক'ব লাগিব যে গোলাঘাট জিলাৰ বৰপথাৰৰ যি আচলতে ভিতৰুৱা গাঁও সেই ভিতৰুৱা গাঁৱৰ পৰা বহু কষ্টৰে লাভলিনা ওলাই গৈছে লাভলিনাই আচলতে তেওঁ নিজাববীয়া প্ৰচেষ্টাত সেই সময়ত আচলতে কোনো ধৰণৰ ক্ৰীড়াৰ তাত আন্তঃগাঁথনি নাই ক্ৰীড়াৰ আন্তঃগাঁথনি নোহোৱা অৱস্থাতো তেওঁ আচলতে খেলৰ প্ৰতি নিজে আগ্ৰহী হৈ আৰু দেউতাকে তেওঁ পূৰ্বে উল্লেখ কৰিছে যে মাত্ৰ তেওঁ বাগানত চাকৰি কৰিছিল 2000 টকা তেওঁ মাহে ইনকাম কৰিছিল 2000 টকা 2000 টকা দৰমহা পাই তাইক আচলতে খেলৰ সামগ্ৰী ক্ৰয় কৰি দিছিল দেউতাকে তো সেইটো কাৰণে তাই আচলতে যি পিছপৰা অঞ্চলটোৰ পৰা এই পৰ্যায় যে পাইছেগৈ সেইটো এটা আচলতে গোলাঘাটৰ লগতে ৰাজ্যৰ লগতে দেশৰ বাবে এক গৌৰৱৰ কথা বাপৰি যথেষ্ট গুৰুত্বপূৰ্ণ কথা পিতৃয়ে মাত্ৰ দৰমহা পাইছিল 2000 টকা আৰু সেই 2000 টকা দৰমহাৰে পিতৃয়ে লাভলিনালৈ আগবঢ়াই দিছিলে গ্লাভছ আৰু সেই গ্লাভছযোৰ পিন্ধি লাভলিনাই এক প্ৰকাৰ ক'ব পাৰি প্ৰথম কথা হৈছে ৰোহিত গগৈ ইতিমধ্যে কৈছে যে কেৱল ৰাজ্য বুলি নহয় সমগ্ৰ দেশ সমগ্ৰ বিশ্বৰে চাবলৈ গ'লে এটা অনুকৰণীয় দিশ অনুকৰণ কৰিব লাগে আৰু তাতোকৈ আৰু এটা ভাল লগা কথা পাৰ্থ যে এই গ্লোভছযোৰ যিযোৰ বিশেষ গ্লোভছ যাৰ মূল্য বৰ্তমান আপুনি জনোৱা মতে শেহতীয়া এই মুহূৰ্তৰ আপডেট যে 10 crore গতিকে আৰু হয়তো অধিক হ'ব কাৰণ 3 দিন ধৰি চলিব কিন্তু এই গ্লোভছযোৰত আবেগ সোমাই আছে পাৰ্থ কাৰণ পিতৃয়ে সেই 2000 টকাৰ দৰমহাৰে এযোৰ গ্লোভছ তেওঁ খেলৰ সামগ্ৰী ক্ৰয় কৰি দিছিল তাৰ ভিতৰত গ্লোভছযোৰো আছিল গতিকে এক আবেগ আছে এই গ্লোভছযোৰত পাৰ্থ হয় পাপৰি মই দৰ্শকক দেখুৱাব বিচাৰিম 10 crore মূল্যটো এয়া হৈছে পি এম মেমেণ্টছ ডট জি অ' ভি ডট ইনৰ ৱেবছাইটত যি ই অকশ্যন বৰ্তমান চলি আছে যি ই অকশ্যন 17 অক্টোবৰলৈকে 7 অক্টোবৰলৈকে চলি থাকিব সেই ই অকশ্যনত লাভলিনা গ্লোভজোৰৰ এই মুহূৰ্তৰ মূল্য হায়েষ্ট কোটেড প্ৰাইচ টিল নাও ইজ 10 crore গতিকে এইটো সঁচাকৈ আপুনি যিটো কথা উল্লেখ কৰিছে সঁচাকৈ এটা গৌৰৱৰ কথা দেশৰ কাৰণে ৰাজ্যৰ কাৰণে গোলাঘাটবাসীৰ কাৰণে ইতিমধ্যে ৰোহিত গগৈ ক'লৈ পিতৃয়ে অতি কষ্টৰে নিজৰ উপাৰ্জনেৰে গ্লোভছ এযোৰ আগবঢ়াই দিছিলে নিজৰ কন্যাক আৰু নিজৰ সেই কন্যাই আজি জগত জিনিছে আজি বিশ্বক্ৰীড়াত তেওঁ জয়ী হৈছে বিশ্বক্ৰীড়াত তেওঁ ব্ৰঞ্জ এযোৰ এইবলৈ সক্ষম হৈছে আৰু সেই লাভলিনাই স্বাক্ষৰ কৰা গ্লোভছযোৰ আজি কিনিবলৈ মানুহ সাজু হৈছে 10 crore টকাত আজিৰ দিনটো 10 crore টকাত আৰু এই মূল্য বাঢ়িব আৰু লগতে আমি পাহৰিলে নহ'ব নীৰজ চোপ্ৰা নীৰজ চোপ্ৰা জাঠীডালেও এই মুহূৰ্তত মই প্ৰত্যক্ষ কৰিছিলোঁ 10 crore টকা আজৰি আনিবলৈ সক্ষম হৈছে সাজু আছে কোনো সদাশয় ব্যক্তি সেই জাঠীডাল 10 crore টকাত ক্ৰয় কৰিবলৈ আৰু এই মূল্য আৰু বাঢ়িব জাঠীডালৰ বেচ প্ৰাইচ আছিলে 1 crore টকা কিন্তু লাভলিনাৰ গ্লোভছযোৰৰ বেচ প্ৰাইচ আছিলে 80 lakh টকা এই 1 crore টকা বেচ প্ৰাইচৰ জাঠীডালৈ এই 10 crore টকা অতিক্ৰম কৰিছে এই মুহূৰ্তত আৰু যিহেতু 7 অক্টোবৰলৈকে এই নিলাম চলি থাকিব গতিকে আৰু অধিক মূল্য এই জাঠীডালে বা এই গ্লোভছযোৰে পোৱাৰ সম্ভাৱনা আছে গতিকে ই এক আকাশলংঘী সংখ্যা চুবগৈ আৰু উল্লেখযোগ্য কথাটো হৈছে যি মূল্য প্ৰাপ্ত হ'ব এই নিলামৰ যোগেদি নিলাম যেতিয়া সমাপ্ত হ'ব সদৌশেষত যি মূল্য প্ৰাপ্ত হ'ব সেই মূল্য নমামি গংগে প্ৰকল্প অৰ্থাৎ ক্ষমা কৰিব গংগা পৰিষ্কাৰ কৰা যি কেন্দ্ৰীয় চৰকাৰৰ মিছন সেই মিছনত ব্যৱহাৰ কৰা হ'ব কেৱল এই ক্ৰীড়া সামগ্ৰীবোৰেই নহয় প্ৰধানমন্ত্ৰীয়ে বিভিন্ন সময় লাভ কৰা প্ৰায় 1100টা উপহাৰ নিলামত দিয়া হৈছে প্ৰধানমন্ত্ৰীৰ জন্মদিনৰ দিনাখনৰ পৰাই নিলাম আৰম্ভ হৈছে তাৰে অন্যতম এইকেইটা সামগ্ৰী আৰু বহু সামগ্ৰী আছে যিগৰাকী মহিলা হকী টীমৰ যিগৰাকী কেপ্টেইন আছিলে তেওঁৰ হকী পাতডালো হকীৰ ষ্টিকডালো নিলামত ৰখা হৈছে তাৰ সমান্তৰালকৈ
ব্যাডমিণ্টনৰ যিসমূহ তাৰকা খেলুৱৈ আছে তেওঁলোকৰ ব্যাডমিণ্টনৰ ৰেকেটসমূহ বা ব্যাডমিণ্টনৰ ৰেকেটসমূহ থবলৈ যিবোৰ বেগ ব্যৱহাৰ কৰিছিল সেইসমূহ নিলামত দিয়া হৈছিল আৰু লাভলিনাৰ বক্সিংযোৰ অসমবাসীৰ কাৰণে সদাশয় অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ লাভলিনাৰ বক্সিঙৰ গ্লাভযোৰে প্ৰথম দিনাই সৰ্বাধিক মূল্য লাভ কৰিবলৈ সক্ষম হৈছিল আৰু আজি এই মুহূৰ্তত 10 কোটি টকা সৰ্বাধিক কোটেশ্যন তেওঁৰ গ্লাভযোৰত দেখুৱাই আছে। হয় ধন্যবাদ পাঠক, ধন্যবাদ জনাইছোঁ।